চিন্তু কেনে হব লাজ লাগিছে। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল হাবতিলৱানা। মিউজিক ভিডিঅ'টোৰ এইটো হৈছে ছেকেণ্ড পাৰ্ট। ফাৰ্ষ্ট পাৰ্টটো আপোনালোকে নিশ্চয় চাইছে, আৰু যদি চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, চাব পাৰে। আৰু এতিয়া আমি আছোঁ ডাউন টাউন ইউনিভাৰ্চিটি, জে ব্লক। ইমান এটা ডাঙৰ ইউনিভাৰ্চিটি, ইউনিভাৰ্চিটিত মই এনেকৈ শ্বুটিং কৰিবলৈ ফাৰ্ষ্ট টাইম আহিছোঁ। আৰু ভিতৰলৈ যাওঁ বলকচোন। কৰিডৰ কৰিডৰ যিমান পেইণ্টিংছ লগাই থোৱা আছে সেইবিলাক চাব পাৰে। যেনেধৰণৰ পেইণ্টিংছ ফালে থমাছে দি আছে ডাইৰেকশ্যন, ড্ৰোনখন কেনেকৈ উৰাব লাগে কি। একচুৱেলি আমাৰ কিশোৰদাই ডাইৰেকশ্যন দি আছে, কিন্তু থমাছে ড্ৰোনৰ ডাইৰেকশ্যন কিবা কিবি দি আছে। আৰু মই যে কৈছিলোঁ মই অকণমান এক্টিং কৰিছোঁ বুলি, এইটো ভিডিঅ'ত অকণমান দৃষ্টাংশ আপোনালোকে দেখা পাব। ৰ'ব, চাই থাকক, স্কিপ নকৰাকৈ। মানে মাল্টি টেলেণ্টেড পাৰ্চন বুলি যে কয় এইটো, চব আপোনালোকে দেখি আছে কি কি কৰিছে এতিয়া বৰ্তমান। এতিয়া ড্ৰোন অপাৰেটৰ হ'ব এতিয়া কথা ক'ব গ'লে অহংকাৰ কৰিব নাপায়, অহংকাৰ কৰিব নালাগে, চবেই গম পায় মই চবজনে। এতিয়া নক'বা বোলে পেইণ্টিং কেইখনো তুমি কৰিছা বুলি। নাই নাই, তাত লোকৰ নাম লিখা আছে, নাম লিখাটো বেয়া হৈ যাব। ৰূপজ্যোতি ক্ৰেডিট পাব লাগে, যোনে যোনটো কাম কৰিছে সেইটো মতে তাক ক্ৰেডিট পাব লাগে, সেইটোৱে কথা। ফটোশ্বুটত ব্যস্ত, ফটোশ্বুট নে ৰীল, ৰীলাৰ টিকটকাৰ নহয়, ৰীলাৰ জাদু জাদু জাদু। এইফালে কোনো নাই ন, এনিৱেৰ ডোৰ, এইটো এনিৱেৰ ডোৰ, এনিৱেৰ ডোৰ। এইটো একচুৱেলি তোমাৰ পূৰ্ণিমাৰ দিনাখন ৰাতি যে তুমি এইফালেদি সোমোৱা, বেলেগ খালি মনেৰে ভাবি ল'বা, একদম আমাক আমাক ডৰিমন নালাগে এনিৱেৰ ডোৰ। কাৰোবাৰ যদি ক'ৰবাত যাব আছে এনিৱেৰ ডোৰ, ডৰিমৰ যেনেকুৱা ডৰিমনৰ তাত যেনেকুৱা আছে এনিৱেৰ ডোৰ, এনিৱেৰ ডোৰ। তো এনিৱেৰ ডোৰ যদি কাৰোবাক লাগে ডাউন টাউন ইউনিভাৰ্চিটি আহিলে হ'ল, এইখন এনিৱেৰ ডোৰ। ইউনিভাৰ্চিটিত নপঢ়িলে কি হ'ল, ইউনিভাৰ্চিটিৰ ক্লাছৰুমত আছো নেকি? এবাৰ বহি চাওঁ নেকি কেনেকুৱা লাগে, বেলেগ নেকি? পৰিস্মিতাই বুলি এতিয়া টিচাৰ হ'ব, আমাক পঢ়োৱাব, চাওঁচোন কি বা পঢ়ায়। যে জলদি জলদি টিচাৰ, মেম কথা এটা সোধো, ক্লাছৰুমত আপুনি কিয় খাই আছে চেণ্টাৰ ফ্ৰেছ? এই পঢ়িম পিছতে মই কেনেকৈ এক্টিং কৰিছোঁ চাওকচোন, কিবা কৰিছোঁ নাজানো। পীৰা লাগিব পইচা দিবা, পইচা পইচা পইচা। তুমি ইয়াতে থাকা, মই ইয়াতে থাকো। যদি কোনোবাই নেমাৰে মই আছো মাৰিবলৈ, আৰু তাৰপিছত ৰাগিং হ'লেও মোক ক'ব পাৰিবা।
বাবু অলপ স্পীড যাবা কারণ স্লো কৰিব না কোটেছো হ্যাঁ অলপ স্পীড কৰিব না অ কারণ কোটেছো মাথা পা মাথা পা মাথা পা মাথা পা আ প্রথমে লম স্যার প্রথমে বলো এখানে কি আমো থাকে কোয়া তুমি বড় নিতে দিও ভাত খালা এ পেলে না সবাই একুনে হে তেনে কে সেলকিন কে মেনা সবাই বাবা তুমি কেনে কে মাছ ভাত খালা খালা ও ও বাবু ভাত খালা ভাত খালা বলে কবা রোল তুমি খালি হিল থাকবে সব খাই যাবা তুমি আছে তুমি এখানে ঘুরে পিনে লাস্ট এক্সপ্রেশন দিবা রে এটা তোমার এক্সপ্রেশন লাগবো জানা না তুমি হাই ফাই খাবা না কালে খাবা না হাতে খাবা না দাদা সেই দিও মই এখানে খাই দিতে পারি তুমি স্যার তুমি বাবু ভাত খাবা না খাবো এই দেখ তোমার বলে তো স্যার লাগে কি বলতো যারা মাল লাগে এটা লাগে না কইতে দিও না ঠিক আছে মই আমার মানে ব্যালতে কই দিন দিও ও হিরো হইলো হিরো হইলো গোড়া এখানে কে ধরি এখানে বসো দুটা দৌড়িয়ে দিল তুমি গুছি না গুছি না তাতে কি মানে পজিশন তো চেঞ্জ হবে তোমার ঠিক আছে খালি আলো দিব মানে যেটো না পাউতে অল পাগত গজজুপার সাইডে দি যাব রে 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 রোলিং বাস্কেটবল কোর্টে না আমি দিব না না কি হবে আ তো ছেড়ে গা দন এভরি এইখিনি কি হৈছে নাজানো কিন্তু লাষ্টৰ ফালে আৰু আছে এক্টিং কিন্তু তাৰ আগতে চাওক থমাছক কেনেকে বান্দৰে দৌৰাইছে আৰু এটা আছেতো কল্ড ড্ৰিংক আজি কাষ্টত আছে নেকি মোৰ ফ্ৰেণ্ড জিমি জিমি হাই কা হাই নামো দি দিলা তুমি জিমি নামো দি দিলা জিমি বা ইয়াতে আহি পেলাই লগ পাইছে বিস্কুট খুৱাই পেলাই ফ্ৰেণ্ড বনাইছে আৰু তাই তাৰ ভাগ্য ইমান ভাল আছে প্লিজ লৈ ল'ব ডাউনটাউন ইউনিভাৰ্চিটিত আছে ন ইয়েছ ডাউনটাউন ইউনিভাৰ্চিটি আৰু তাৰ ভাগ্য ইমানেই ভাল যে সি গানত ওলাই গৈছে এটা শ্বট দিব এতিয়া আমি গৈ আছোঁ আপুনি আলু এক কেজি পইচা দিব আছে সেইদিনাখন যে মিঠাতেল লৈ গৈছিলে হয় না মিঠাতেল লিখিলে তোৰ নিদিলে বুলি কৈছে এটো বান্দৰ নে বাঘ
কত বাঘ দেখিলা তুমি হেতু কি হয় বাঘ দেখিলে বলে যেতে করবার বান্দর নাকি বান্দর নে বাঘ বলে নহয় ম হসাকে ভাবি ডাঙর লাগিছিল বান্দর এই সুকান তাই মেকআপ তো তাই সব দিব লাগিব ইমান হৰু মুখখনত দুটা মেকআপ আৰ্টিষ্ট লাগে নে সতপতিয়া যে মই ধৰি ৰাখিবলে মই মাথাটো ধৰি লৈছো নাকি এক লিমিট আমি কম দিতা নতুন নতুন কেমেৰামেন এনেকে এইটো জানি বুজি তাই হৈ যাব এইটো এইটো ওজত খোৱাটো যে ওজত খোৱাটো এইটো এইটো বেগ যোৱা এখোজ পাৰিলে নমিলি কথা পাতিব তো এয়াই আছিল অকণমান অকণমান দৃশ্যাংক দেখুৱাইছোঁ সম্পূৰ্ণ দেখুৱাব পৰা নাই যিখিনি মই এক্টিং কৰিছোঁ আপোনালোকে মেইন ভিডিঅ'টোত চাই ল'ব আৰু এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' বাই বাই।